নমস্কাৰ সকলোকে মোৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি এই ভিডিঅ'টো বনাম মই গাড়ী ৰিলেটেড ভিডিঅ'। বহুত দিন ভিডিঅ' বনোৱা নাছিলোঁ আচলতে। এই ভিডিঅ'টোৰ কাৰণে মোক ৰিকুৱেষ্ট কৰিছিলে যে খালী ভৰিৰে কেনেকৈ গাড়ী চলায় বা খালী ভৰিৰে গাড়ী শিকোৱাৰ এটা অনুৰোধ আহিছিলে মোলৈ, আৰু সেই অনুৰোধটো ৰিকুৱেষ্টটো মই পূৰাবৰ কাৰণে এই ভিডিঅ'টো বনাইছোঁ। ব'লক আৰম্ভ কৰোঁ। এডালটো ষ্টিয়াৰিং সকলোৱে জানে ন, এডালে ৰাইট আৰু লেফ্ট ল'ব পাৰে, আৰু বাকী এইটো হৈছে গিয়াৰ আমাৰ এইটোৱে 1 2 3 4 5 নম্বৰ গিয়াৰ, আৰু এইটো হৈছে ৰিভাৰ্ছ, আৰু এইটো হৈছে হেণ্ড ব্ৰেক। আমি যেতিয়া আমি পাৰ্কিং কৰোঁ গাড়ী তেতিয়া আমি হেণ্ড ব্ৰেকটো ইউজ কৰিব লাগে। পাৰ্কিং কৰিলে হেণ্ড ব্ৰেক ইউজ হ'ব। বাকী আৰু এইফালে তললৈ আহোঁ। এতিয়া চেণ্ডেলযোৰ খুলি লওঁ। এইটো হৈছে এক্সিলাৰেটৰ, এইডাল হ'ব ব্ৰেক, আৰু এইটো হৈছে ক্লাটছ। এইটো ক্লাটছ, আকৌ কৈছোঁ এক্সিলেটৰ, ব্ৰেক আৰু ক্লাটছ। আমাৰ সোঁ ভৰিখনে এক্সিলেটৰতে থাকিব আৰু ব্ৰেকৰ কাম কৰিব। এই দুটাৰ কাম আমি সোঁ ভৰিখনে কৰিম, আৰু বাওঁ ভৰিখনে আমি ক্লাটছৰ কাম কৰিম। ক্লাটছ গিয়াৰ চেঞ্জ কৰিবৰ কাৰণে ক্লাটছডাল ইউজ হয়, আৰু গাড়ী ৰানিং কৰিবৰ কাৰণে এক্সিলেটৰডাল, আৰু ৰাখিবৰ কাৰণে ব্ৰেকডাল আমি জানো ন। গতিকে বলক এতিয়া আমি আৰম্ভ কৰোঁ। গাড়ী ষ্টাৰ্ট কৰি লওঁ। গাড়ী ষ্টাৰ্ট কৰিবৰ কাৰণে ফাৰ্ষ্টে আপুনি নিউট্ৰেল ৰাখিব লাগিব। নিউট্ৰেল ৰখাৰ পিছত গাড়ী ষ্টাৰ্ট কৰিবৰ কাৰণে নিউট্ৰেল ৰাখিম। নিউট্ৰেলৰ পাছত আমি গাড়ী ষ্টাৰ্ট কৰিম। হৈ গ'ল ষ্টাৰ্ট। তাৰপিছত আমি ফাৰ্ষ্ট গিয়াৰ লগাম। ফাৰ্ষ্ট গিয়াৰ লগাবৰ কাৰণে ক্লাটছ দবাব লাগিব। ক্লাটছটো পূৰা হেঁচি দিব। হেঁচি দিয়াৰ পিছত আপুনি ফাৰ্ষ্ট গিয়াৰ লগাব এনেকৈ। ফাৰ্ষ্ট গিয়াৰ লগোৱাৰ পিছত লাহে লাহে হেণ্ড ব্ৰেকটো নমাই ল'ব। ফাৰ্ষ্ট গিয়াৰ লগাব। ফাৰ্ষ্ট গিয়াৰ লগোৱাৰ পাছত হেণ্ড ব্ৰেকটো এৰিব লাগিব। হেণ্ড ব্ৰেকটো এৰাৰ পাছত আমি কি কৰিম, এক্সিলেটৰটো লাহেকৈ প্ৰেছ কৰিব, আৰু দেখিছে নহয়, এক্সিলেটৰ লাহেকৈ প্ৰেছ কৰিব, আৰু ক্লাটছটো আপুনি লাহেকৈ উঠাই দিব। গাড়ী এয়া চাওক, গাড়ী গৈ আছে। মই 2 নম্বৰ গিয়াৰত লগাইছোঁ। 2 নম্বৰ গিয়াৰত লগাবৰ কাৰণে আপুনি ঠিক তেনেকুৱাই কৰিব লাগিব। প্ৰথমতে আপুনি ক্লাটছটো দবাব লাগিব, আৰু গিয়াৰটো 2 নম্বৰত লগাই দিব। চেম আকৌ ক্লাটছ দবাব, আৰু 3 নম্বৰ গিয়াৰত লগাইছোঁ মই। যেতিয়া গাড়ী ৰানিং হ'ব আপুনি ক্লাটছৰ পৰা ভৰিখনে এৰাই দিব। গাড়ী এক্সিলেটৰটো প্ৰেছ কৰি গ'লেই হ'ল লাহে লাহে। মই স্পীড ব্ৰেকাৰ পাইছোঁ। আপুনি অকণমান ব্ৰেক চুই পেলাই ক্লাটছটো যিমান পাৰোঁ মই দেখুৱাই আছোঁ খালী ভৰিৰে কেনেকৈ চলাব পাৰি।
খালী ভৰিৰে গাড়ী চলালে অনুভৱ কৰিব পাৰি যে মই এক্সিলেটাৰটো কিমানখিনি প্ৰেছ কৰিছোঁ, সেইটো এটা ফিলিংছ অনুভৱ কৰিব পৰা যায়। বিগিনাৰসকলে সেইটো অনুভৱ কৰিব পাৰে আচলতে। এনেকুৱা জামত পৰিলে আপুনি ক্লাটছটো দবাই ব্ৰেক চুব, ক্লাটছৰ পৰা ভৰিটো এৰাই নিদিব, নহ'লে গাড়ী বন্ধ হৈ যাব। ক্লাটছৰ পৰা ভৰি এৰাই আহিলে ক্লাটছটো প্ৰেছ কৰি ৰাখিব লাগে। হাফ ক্লাটছ বুলি কয় যে যিটো, সেইটো। ট্ৰেইন গেট পালোহি, ট্ৰেইন গেট বন্ধ। অনুৰোধমৰ্মে বেৰফুট ড্ৰাইভিং অকণমান দেখুৱাবলৈ চেষ্টা কৰিলোঁ। আহি ভিডিঅ'টো ইয়াতে সামৰিম বুলি ভাবিলোঁ। আকৌ পুনৰ লগ পাম অন্য এটা ভিডিঅ'। তেতিয়ালৈকে বাই বাই।